নমস্কার, আপোনালোক সকলোকে আকৌ এবাৰ মোৰ চেনেল এণ্ডিছ কিটচেনত ল'বলৈ স্বাগতম জনাইছোঁ। আজি মই মাছ আনিছে এয়া ভাঙোন মাছ। ভাঙোন মাছৰ জোল বনাম জিকা আৰু আলুৰে সৈতে। মানে বৰ্তমান বহুত গৰম পৰিছে, সেয়েহে জিকাটো ঠাণ্ডা বস্তু, সেয়ে মই ভাবিলোঁ জিকা আৰু আলুৰে বনাম। সকলোৱে বনায় তথাপিতো মই শ্বেয়াৰ কৰি ভাল পাওঁ, সেয়েহে আপোনালোকৰ লগত মানে মই বনোৱা প্ৰচেছটো শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ। দে মই হালধি আৰু নিমখ সানি থৈছোঁ মাছখিনিত। এতিয়া মই কেৰাহীটো অলপ মোবলৈ দি থৈছোঁ। এতিয়া মই মাছখিনি আৰম্ভ ভাজিবলৈ আৰম্ভ কৰিম। আপুনি হ'লে মাছখিনি ভাজোঁ। মই কেৰাহীখন গৰম কৰি থৈছোঁ। এতিয়া মই ইয়াতে মাছ ভাজিবৰ বাবে তেল দিলোঁ। মাছকেইটা ভাজিবলৈ আৰম্ভ কৰোঁ। মোৰ এয়া প্ৰথম মাছটো বেটটো প্ৰথমটো মানে প্ৰথমখিনি ভজাই গ'ল। এইটো হ'লে এতিয়া এইকেইটা মই নমাই থওঁ আৰু মই বাকীকেইটা এনেকৈ ভাজি গোটেইখিনি মাছ ভাজি দিওঁ। মাছখিনি মোৰ ভজা হৈ গ'ল ধুনীয়াকৈ। এতিয়া মই এই গৰম মাছ ভজা কেৰাহীখনতে আকৌ অলপ তেল দি মই আঞ্জাখন বহাম। কেৰাহীটো গৰম হৈছে, তেলখিনি গৰম হৈছে। এতিয়া মই অলপ দুটা দিলোঁ, ইয়াতে তেজপাত দুটা দিলোঁ আৰু মই অলপমান ইয়াতে চব দিলোঁ, চব দি দিম। পিঁয়াজখিনি দিলোঁ, এতিয়া মই ইয়াতে জোখমতে নিমখখিনি দি দিলোঁ। বাকী ভাল দি দিছে দি এতিয়া মই ইয়াতে কাটি লওঁ এই জিকা আৰু আলু ইয়াতে বহাই দিলোঁ। মই এতিয়া এইখিনি এতিয়া মই ঢাকি লওঁ, মই হালধিটো অলপ দেৰি কৰি দিম। অলপ পানী উঠা আনিছে, যেতিয়া পানী থাকে নহয় ইয়াতে মই এতিয়া হালধি আৰু জিৰা ধনিয়া এইখিনি দি দিম। হালধি গুৰি দিলোঁ, জিৰা গুৰি দিলোঁ, এইখিনি গৰম কৰি দিছোঁ পানী আনি অলপ দিলে। এইখিনি অলপ ভাজি থওঁ আৰু মই শেষত আৰু অলপ পানী দিম। বাৰু এইখিনি উতলি মেলি মই অলপ পানী গৰম কৰি লওঁ আৰু এতিয়া মই ঢাকনিটো গুচাই লৈ ইয়াতে মই মাছখিনি দিলোঁ। মাছ মই বেছি দিয়া নাই, চাৰিটা মাছ দিছোঁ। কাৰণ সাতটা মানুহ বেছি নাই যে আমাক, সেয়েহে চাৰিটা মাছ দিছোঁ। মাছটো হোৱাত উঠে মানে অলপ পাছত অক আৰু অলপ মই পানী দি শেষত মই নিমাই থ'ম। অকণমান
খোৱা নাই যদি কোনোবাই খাবচোন এনেকৈ জিকা আৰু আলুৰে মাছ ৰান্ধি যিকোনো মাছে ৰান্ধিব পাৰে ফাগুন মাছ বুলি কথা নাই এই গৰমত জিকা আঞ্জা খোৱাটো জিকাটো খোৱাটো ভালেই বহুত এই মোৰ জীৱনলৈ জিকা সদায় বনাই আছোঁ এইকেইদিন আজি বোলো মাছেৰে বনাম যিহেতু আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই কেনে পালে মোক জনাব আৰু যদি মোৰ চেনেলটো কোনোবাই ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে মোক ছাবস্ক্ৰাইব কৰিব বুলি মই অনুৰোধ জনালোঁ আজিলৈ ইমানতে দিছোঁ আকৌ লগ পাম অন্য এটা ভিডিঅ'ৰ মাজেৰে তেতিয়ালৈকে আপোনালোক সকলোৱে সুস্থ হৈ থাকক তাৰে কামনা কৰিলোঁ ধন্যবাদ।